এভরিওয়ান আর আপনাদের সকলকে এসপিএম একাডেমির ইউটিউব চ্যানেলে স্বাগত জানাইছো। যেহেতু আপনাকে সকলে গম পাইছে শেহতীয়াভাবে ইরান আর ইউএসএর যুর খবর সেইবরে বাতর শিরোনাম দখল করেছে। আসলতে ইরান আর ইউএসএর হয়েছে কি বা কেনকা ধরনের যেহেতু যুদ্ধ সদৃশ পরিবেশের সৃষ্টি হয়েছে বলে আমি গম পাইছো, কিহর কারণে হয়েছে সেই সকলখিনি আজি আলোচনা করিম পরীক্ষা কেন্দ্রিক এটি দিকরপরা। গতিকে আহক পলম নকৰি আৰম্ভ কৰোঁ, কিন্তু তাৰ আগতে জনাই দিব বিচাৰিছোঁ যে আপোনালোকে যদি আমাৰ লগত ছ'চিয়েল মিডিয়াত কানেক্ট হ'ব বিচাৰে তেনেহ'লে আমাৰ আইডি এছপিএম আইচ একাডেমী আপোনালোকে টাইপ কৰি ইনষ্টাগ্ৰাম ফেচবুক আৰু ইউটিউবত আমাৰ লগত কানেক্ট হ'ব পাৰে। গতিকে আহক আৰম্ভ কৰোঁ। গতিকে এটা চাব লাগে জিওপলিটিক্স অফ মিডল ইষ্ট। আচলতে জিওপলিটিক্স মানে কি সেইটো মই সংক্ষেপে কৈ দিব বিচাৰিছোঁ। জিওপলিটিক্স হ'ল ষ্টাডি অফ জিঅ'গ্ৰাফিকেল ইফেক্ট অন ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপ এণ্ড পলিটি অফ এ পাৰ্টিকুলাৰ কাণ্ট্ৰি। চ' এখন দেশৰ ৰাজনীতি বা ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় সম্পৰ্কৰ ক্ষেত্ৰত জিঅ'গ্ৰাফীৰ যোনটো ভূমিকা সেইটো অধ্যয়ন কৰোঁতে আচলতে জিঅ'পলিটিক্স বুলি কোৱা হয়। কিন্তু এই ক্ষেত্ৰত আমি জিঅ'পলিটিক্সৰ কথা কওঁতে মধ্যপ্ৰাচ্যৰ দুখনকৈ প্ৰধান দেশৰ কথা ক'ব লাগিব। এখন হৈছে ইৰাণ আৰু এখন হৈছে ছৌদি আৰৱীয়া। আৰু এই দুখন কাণ্ট্ৰি, এই দুখন দেশৰ মাজত খুবেই সঘনাই আচলতে তেওঁলোকৰ মাজত যুদ্ধ চলি থাকে। যুদ্ধ যদি ডিৰেক্টলি নহয়, যুদ্ধ হোৱাৰ এটা কাৰণ হৈছে এইটো আচলতে ৰিলিজিয়াছ কাৰণ হয়, কিয়নো ইৰাণ এখন ছিয়া মুছলিম কাণ্ট্ৰি হয় আৰু ছৌদি আৰৱীয়া এখন চুন্নী মুছলিম কাণ্ট্ৰি হয়। আৰু তেওঁলোকে প্ৰায় সঘনাই এটা প্ৰক্সি ৱাৰত তেওঁলোক লিপ্ত হয়। প্ৰক্সি ৱাৰ মানে কি হয় মই সেইটোও কৈ দিব বিচাৰিছোঁ আপোনালোকক, যে প্ৰক্সি ৱাৰ মানে হ'ল ছাপ'জ কাণ্ট্ৰি এ আৰু কাণ্ট্ৰি বি। চ' এখন কাণ্ট্ৰি এ আৰু এইখন বি হয়। চ' ইৰাণে এ কাণ্ট্ৰিখনৰ গভৰ্ণমেণ্টক ছাপৰ্ট কৰিব আৰু ছৌদি আৰৱীয়া বি কাণ্ট্ৰিখনৰ গভৰ্ণমেণ্টক ছাপৰ্ট কৰিব। আচলতে তেওঁলোকে নিজে কাৰ্যত লিপ্ত নহয়, আৰু যিখন থাৰ্ড বা ফ'ৰ্থ কাণ্ট্ৰি সেই থাৰ্ড এণ্ড ফ'ৰ্থ কাণ্ট্ৰিৰ মাজত যিখন ৱাৰ যদি চলি থাকে তাক সুবিধা হিচাপে লৈ তেওঁলোকৰ মাজত তেওঁলোকক ছাপৰ্ট কৰাত প্ৰত্যেকে ইখনে আনখনক ছাপৰ্ট কৰাত হেল্প কৰে। গতিকে এইটোকে প্ৰক্সি ৱাৰ বুলি কয়। গতিকে এইখনে চাই লওঁ যে এটা এক্সাম্পল দিব বিচাৰিছোঁ যে এই যি প্ৰক্সি ৱাৰ, এই প্ৰক্সি ৱাৰৰ ক্ষেত্ৰত ৰাছিয়া ইউ এছ এৰ কেনেকুৱা ভূমিকা আছে। সদায় ৰাছিয়াই ইউ এছ এ যি কৰে, ৰাছিয়াই তাৰ উল্টাটো কৰে। যিহেতু ইউ এছ এ ছৌদি আৰৱীয়াক অলপ বেছি প্ৰাধান্য দিয়ে ইৰাণতকৈ, আৰু সেইকাৰণে ছৌদি আৰৱীয়াক ইউ এছ এ প্ৰাধান্য দিয়াৰ কাৰণেই ৰাছিয়াই ইৰাণক ছাপৰ্ট কৰা দেখা পোৱা যায়। আৰু ইউ এছ এ আৰু ৰাছিয়াই সঘনাই বিভিন্ন কাণ্ট্ৰিত দেখা পোৱা যায় যে বিভিন্ন কাণ্ট্ৰিৰ ক্ষেত্ৰত তেওঁলোকৰ মাজৰ আন্তঃযুদ্ধৰ ক্ষেত্ৰত প্ৰক্সি ৱাৰ তেওঁলোকেও আৰম্ভ কৰে। গতিকে এতিয়া চাব লাগিব যে ইৰাক যিহেতু এখন মধ্যপ্ৰাচ্যৰ দেশ আৰু ইৰাকত কেনেকুৱা ধৰণৰ সমস্যা চলি আছে। ইৰাকত শেহতীয়াভাৱে খুবেই ডাঙৰ প্ৰটেষ্ট হোৱা আমি দেখিবলৈ পাইছোঁ বাতৰিসমূহত। তাতে যিটো যি ৰূপত কাৰাপশ্যন হৈছে, যি ৰূপত আনএমপ্লয়মেণ্ট তাতে যেনেকৈ বাঢ়িছে, যেনেকৈ আজি ইণ্ডিয়াত বাঢ়ি আছে, আৰু ঠিক লগতে পুৱাৰ গভৰ্ণেঞ্চৰ ওপৰত আচলতে ইৰাকৰ যিসকল পাব্লিক তেওঁলোকে প্ৰটেষ্ট কৰা দেখা পোৱা গৈছিলে। ইৰাকৰ প্ৰব্লেমটো প্ৰথমতে কৈ লৈছোঁ, কিয়নো ইৰাণ আৰু ইউ এছ এৰ মাজৰ কাজিয়াখনৰ যিখন আজি যুদ্ধ আৰম্ভ হৈছে সেই ক্ষেত্ৰত কিন্তু ইৰাকৰ ভূমিকাও নথকা নহয়। এতিয়া কথাটো হ'ল যে ইৰাকক আমি কিয় গুৰুত্ব দিছোঁ। ইৰাকক এইবাবেই গুৰুত্ব দিছোঁ যে ইৰাণ আৰু ইউ এছ এ দুইখন দেশৰ কাৰণে ইৰাক এখন ফিল্ড অফ ইণ্টাৰেষ্ট হৈছে। অৰ্থাৎ ইৰাকক লৈ পেলাই দুইখন আচলতে কাণ্ট্ৰিয়ে দুইখন কাণ্ট্ৰিয়ে নিজৰ যুদ্ধ সদৃশ পৰিৱেশৰ সৃষ্টি কৰিছে। গতিকে ফিল্ড অফ ইণ্টাৰেষ্ট হৈছে ইয়াত ইৰাক। আৰু এইটোও চাব লাগিব যে ইৰাক এনেকুৱা এখন দেশ যিখন দেশক দুইখন দেশৰ লগতে আচলতে নিজৰ যি ডিপ্ল'মেটিক টাইজ বা যি সম্পৰ্ক সেই সম্পৰ্ক তেওঁলোকে ভাল কৰি ৰাখিছে। কেনেকৈ মই অলপ বুজাই দিব বিচাৰিছোঁ যে ইৰাকৰ লগত ইৰাণক হিষ্টৰিকেল ৰিলেশ্যন আছে, ঠিক একে সময়তে ইউ এছ এৰ লগত ইৰাকৰ ছিকিউৰিটি এণ্ড ইকনমিক ৰিলেশ্যনটো খুবেই বেছি ভাল হয়। হিষ্টৰিকেল ৰিলেশ্যন এইবাবেই আছে যে ইৰাকত মেক্সিমাম ছিয়া মুছলিম তাতে আছে, গতিকে সেইকাৰণে তেওঁলোকৰ লগত হিষ্টৰিকেলি খুবেই ভাল সম্পৰ্ক। আৰু ইউ এছ এৰ লগত এইকাৰণে আছে, যেতিয়া ইউ এছ আই এছ আই এছৰ ৰাইজ হৈছিলে তেতিয়া ইউ এছ এৰ তেওঁলোকে হেল্প লৈছিলে কাউণ্টাৰ কৰাৰ ক্ষেত্ৰত, আৰু গতিকে সেইকাৰণে আৰু ইকনমিক তেওঁলোকে এটা ছাপৰ্টো পায় ইউ এছ এৰ পৰা। গতিকে সেই দিশৰ পৰা চাব গ'লে ছিকিউৰিটি আৰু ইকনমিক তেওঁলোকে যি গুৰুত্ব ইউ এছ এৰ পৰা পোৱাৰ কাৰণে আচলতে দুয়োখন দেশৰ লগতে যি সম্পৰ্ক সেই সম্পৰ্ক তেওঁলোকে বেলেঞ্চ কৰিবলৈ সক্ষম হৈছে। আৰু তাৰ ফলতেই আচলতে এতিয়া তাৰে সুযোগ বুজি দুয়োখন কাণ্ট্ৰিয়ে ইৰাকক বেজ বনাই তাত এটেকবোৰ কৰাত দেখিব পোৱা গৈছে। গতিকে এইখনতে চাব লাগিব যে যিটো এতিয়া ফাইট বুলি মই এইকাৰণে কৈছোঁ যে যিহেতু ইৰাণ আৰু ইউ এছ এৰ মাজত যিখন যুদ্ধ সেই যুদ্ধখন বহুত দিনৰ পৰাই চলি আহিছিলে, কাৰণ খুব শীতল ধৰণে আৰম্ভ হৈছিলে। প্ৰথমতে যদি ক'বলৈ যাওঁ তেনেহ'লে 2015 চনত যেতিয়া বারাক ওবামা ইউ এছৰ প্ৰেচিডেণ্ট আছিল তেতিয়া ইৰাণ নিউক্লিয়াৰ ডিলটো চাইন কৰিছিলে, আৰু বহুত কেইখন কাণ্ট্ৰি একেলগে হৈ P5 কাণ্ট্ৰি প্লাছ ওৱান জাৰ্মানী ইয়াত চাইন কৰিছিলে। কিন্তু দেখিবলৈ পাইছোঁ যে শেহতীয়াভাৱে ডনাল্ড ট্ৰাম্প এতিয়াৰ বৰ্তমানৰ যি প্ৰেচিডেণ্ট ইউ এছ এৰ, তেখেতে কি কৰিছে, সেই যিটো ডিল সেই ডিলৰ পৰা উইথড্ৰ কৰিছে। আৰু তেওঁলোকে কৈছে যে ইৰাণক তেওঁলোকে ৰেছপনচিবল বুলি কৈছে, ইৰাণ ইজ ৰেছপনচিবল ফৰ কেওচ ইন মিডল ইষ্ট। মিডল ইষ্টত অৰ্থাৎ মধ্যপ্ৰাচ্যত যিবোৰ ঘটনা ঘটি আছে তাৰ কাৰণে ইৰাণ মেইন ৰেছপনচিবল হয় বুলি কৈছে, আৰু সেইকাৰণে তেওঁলোকে সেই ডিলৰ পৰা বেক
আপ কৰিছে। আৰু সেই আৰু বহুতো আচলতে এইখনতে এটা কথা আহি যায়, বহুতো মিডিয়া হাউচে হওক নাইবা যোনবোৰ ক্ৰিটিক্স আছে তেওঁলোকে কৈছে যে বাৰাক ওবামাই যিবোৰ কাম কৰি থৈ গৈছে সেইবোৰৰ সদায় উল্টাটোৱে আচলতে ডনাল্ড ট্ৰাম্পে কৰিছে, আৰু সেইকাৰণে তেওঁ উইথড্ৰ কৰিছে বুলিও কৈছে, যিহেতু নিজৰ যি শক্তি সেয়া প্ৰতিপন্ন কৰিবৰ কাৰণেই হওক বা অন্য কিছুমান কাৰণৰ কাৰণেই নহওক কিয় আচলতে ক্ৰিটিক্সসকলে কৈছে। গতিকে এনে ক'ব লাগিব যে শেহতীয়াকৈ যি পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ আচলতে আৰম্ভণি হৈছিলে 8 এপ্ৰিল 2019 যেতিয়া IRGC মানে অৰ্থাৎ ইছলামিক ৰিভলিউচনেৰী গাৰ্ড ক্ৰপছ বুলি যোনটো অৰ্গেনাইজেশ্যন আছে ইৰাণৰ, তাৰ সেই অৰ্গেনাইজেশ্যনটোক USA টেৰৰিষ্ট ডিক্লেয়াৰ কৰিছিলে। তাৰ পৰৱৰ্তী দুমাহৰ পাছতেই আচলতে এখন US ছাৰ্ভিলেঞ্চ ড্ৰোনৰ ওপৰত এটেক কৰা গৈছিলে, আৰু সেই এটেকটোৰ লগত IRGC জড়িত আছিল বুলি বহুতে অভিহিত কৰে, যদিও তেওঁলোকে তেওঁলোকে সেইটো কৰিছিল বুলি নিজে কোনো ধৰণৰ দায়িত্ব স্বীকাৰ কৰা নাছিলে, তথাপিও তেওঁলোকে কৰিছিল বুলি বহুতো সূত্ৰই কয়, আৰু USAও সেইটো আচলতে দাবী কৰে যে ইয়াৰ অন্তৰালত কাৰণ IRGC আছিলে। গতিকে আৰম্ভণি তেতিয়াৰ পৰাই আছিলে। চ' ৰিচেণ্টলি কি হৈছে, যোৱা 28 ডিচেম্বৰ 2019 US মিলিটেৰী বেছ এটাৰ ওপৰত ৰকেট এটেক কৰা গৈছিলে, আৰু তাতে এজন আমেৰিকান কণ্ট্ৰেক্টৰৰ মৃত্যু ঘটিছিলে, আৰু তেতিয়া USAয়ে কৈছিল যে ইয়াৰ কাৰণে জেনেৰেল চুলেমানী ৰেছপনচিবল হয়, আৰু তাৰ পাছতেই নেক্সট ডে USAয়ে ৰিটালিয়েট কৰিলে থ্ৰু এয়াৰ ষ্ট্ৰাইক অন ইৰাণিয়ান বেকড মিলিচিয়া কাটাইভ হাজবুল্লা অন 29th of December। চ' কাটাইভ হাজবুল্লা কোৱা যায় যে ইৰাণিয়ান বেক এটা মিলিচিয়া হয়, আৰু এইখনতে এটা কথা কৈ দিব লাগিব যে ইৰাণে ইৰাকত থকা যোনবোৰ মিলিচিয়া আছে চিয়াইড মিলিচিয়াবোৰক তেওঁলোকে বেক কৰে বুলিও বহুত ক্ষেত্ৰত শুনা পোৱা যায়। গতিকে তাৰ পাছত কি হ'ল আমি চাই লওঁ, অন 31st of December মব এটেক ইন US এম্বেচি ইন ইৰাক। আচলতে যিটো মব আছিলে সেই মবটোক যিখিনি মানুহ আছিলে সেইখিনিক প্ৰ' ইৰাণিয়ান মব বুলিও কোৱা গৈছে, যে এইটো ইৰাণৰ পৰা বেক কৰা গৈছিলে, আৰু US এম্বেচিক বাগদাদত থকা US এম্বেচিক এটেক কৰা গৈছিলে, আৰু বাগদাদত যোনটো US এম্বেচি আছে সেই এম্বেচি থকা জেগাখিনি সম্পূৰ্ণৰূপে সুৰক্ষিত হয়, আৰু তাৰ পাছতো কেনেকৈ আচলতে এই ঘটনাটো হ'ব পাৰে সেইটোও আচলতে সন্দেহৰ আৱৰ্তন। আৰু তাৰ পাছত 3 জানুৱাৰীৰ দিনা জেনেৰেল চুলেমানীক হত্যা কৰা গৈছিলে, USAয়ে হত্যা কৰিছিলে, আৰু জেনেৰেল চুলেমানী কোন আছিলে সেই কথা আপোনালোকক কৈ দিব বিচাৰিছোঁ, তেখেতক ইৰাণত নেশ্যনেল হিৰো হিচাপে ট্ৰিট কৰা গৈছিলে, আৰু কিয়নো ISISৰ কাউণ্টাৰ হোৱাৰ ক্ষেত্ৰত ISISৰ যিটো ৰাইজ হৈছিলে, যেতিয়া ISISৰ খুবেই বেছি ৰাইজ হৈছিলে তেতিয়া আচলতে তাৰ কাউণ্টাৰ কৰাৰ ক্ষেত্ৰত জেনেৰেল চুলেমানীয়ে সহায় কৰিছিলে আৰু তেখেতে কাউণ্টাৰ কৰাত সক্ষম হৈছিলে, আৰু জেনেৰেল চুলেমানী এলিট অফ দ্য এলিট ফ'ৰ্চ ডেট ইজ দ্য কুডছ ফ'ৰ্চৰ জেনেৰেল আছিলে। আৰু এইকাৰণে ক'ব লাগিব যে নেক্সট তাৰ পৰৱৰ্তী সময়ৰ পৰা খুবেই বেছি ইৰাণ আৰু USAৰ মাজত বহুত ধৰণৰ বাদ বিবাদ চলি আছে, আৰু এইকণতে ইৰাণে এটা বাউণ্টি অফাৰ কৰিছে যে ট্ৰাম্পক যোনে বাউণ্টি এইকাৰণে দিছে যে ট্ৰাম্পক লৈ দিছে, আৰু যোনে ট্ৰাম্পক ডনাল্ড ট্ৰাম্পক হত্যা কৰিব পাৰে তেখেতক $80 মিলিয়ন দিয়াৰ কথাও তেওঁলোকে ঘোষণা কৰিছে। তাৰ পৰৱৰ্তী ক্ষেত্ৰত প্ৰেচিডেঞ্চিয়েল এডভাইজাৰে কৈছে যে ট্ৰাম্পক এম্পায়াৰ এটেক কৰা যাব, অৰ্থাৎ ৰিয়েল ইষ্টেট এম্পায়াৰ এটেক কৰা যাব, ট্ৰাম্পৰ যিবোৰ সা সম্পত্তি আছে তাৰ ওপৰত এটেক কৰা যাব, আৰু লগে লগে ট্ৰাম্পে ৰিটেলিয়েট কৰিছে আৰু ইৰাণক থ্ৰেটেন কৰিছে যে ইৰাণৰ যোনবোৰ কালচাৰেল ছাইটছ আছে সেই কালচাৰেল ছাইটছত ট্ৰাম্পে এটেক কৰিব। আৰু গতিকে এই ক্ষেত্ৰত UNAয়ে কি কৈছে এইটো জানিব লাগিব, UNAয়ে এইটো সম্পূৰ্ণৰূপত ডিনাই কৰিছে, আৰু UNAয়ে কৈছে কোনো ধৰণে যাতে কালচাৰেল ছাইটবোৰক এটেক কৰিব যাতে নোৱাৰে, এটেক যাতে কোনো নকৰে তাৰ কাৰণে তেওঁলোকে নিজৰ মন্তব্য দিছে, আৰু লগতে তাৰ পৰৱৰ্তী পৰ্যায়তে ইৰাণে US ফ'ৰ্চক টেৰৰিষ্ট ফ'ৰ্চ হিচাপেও ডিক্লেয়াৰ কৰিছে। গতিকে সেই সকলোখিনি আচলতে এটাৰ পাছত এটাকৈ ইভেণ্ট চলি আছে, আৰু পৰৱৰ্তী সময়ত কি হয় সেইটো আমি চাব লাগিব, সেইখিনি আমি আলোচনা কৰিম যিহেতু আমাৰ ডেইলি নিউজ পেপাৰ এনালাইচিছত সেই গোটেইখিনি কথা সামৰি লোৱা হৈছে, ফেকচুৱেল যোনবোৰ কথা আছে, আৰু পৰৱৰ্তী পৰ্যায়টো যদি হয় তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলত সেইখিনি আমি সামৰি ল'ম। গতিকে শেষত ক'ব বিচাৰোঁ, যদি আপোনালোকে APSC আৰু UPSCৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে বা প্ৰিপেয়াৰ কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে আমাৰ চেণ্টাৰত আহিব পাৰে। আমাৰ চেণ্টাৰৰ এড্ৰেছ হৈছে প্ৰাচ্যভাৰতী কলেজ বিল্ডিং, নয়নপুৰ ৰোড, গণেশগুৰি, গুৱাহাটী, আৰু আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰে 6901259799, আৰু আমাৰ ইমেইল আইডি হৈছে spmyacademy@gmail.com। আৰু আপোনালোকক মই অনুৰোধ জনাইছোঁ, যদি আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' চাব বিচাৰিছে বা নিউজ পেপাৰ এনালাইচিছ আপোনালোকে যদি ডেইলি চাব বিচাৰে তেনেহ'লে আমাৰ চেনেলক ছাবস্ক্রাইব কৰিব পাৰে, আৰু আপোনালোকে যদি ইনফৰ্মেশ্যন পাইছোঁ বুলি ভাবিছে বা যদি আপোনালোকৰ সহায় আছে তেনেহ'লে সেই ভিডিঅ'সমূহ আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।